এটা চমু বাণিজ্যিক বিরতির পিছত আপনার পুনের স্বাগতম জানাইছো। আপনাকে চাই আছে আজির পর্যবেক্ষণ। আজির পর্যবেক্ষণের অতিথি রঞ্জিত কুমার দাস ডাঙরিয়া, বর্তমান যেহেতু কেবাটাও গুরুত্বপূর্ণ বিভাগের মন্ত্রী। মই এই মুহূর্তে মন্ত্রী মহোদয়, মই আপনাক কব খুঁজিছো, মোর দুইটা মোবাইলত আপনি বিশ্বাস নকৰিব, হাজারর ঘরত তেওঁলোকে হোয়াটসঅ্যাপ একেবারে ভর্তি হয়ে পড়ছে। অকনমান দেরি পিছত হোয়াটসঅ্যাপ হ্যাং মারিলেও বড় আচরিত হবলগিয়া নহব, কারণ আজি আপনি আহিব বলে গম পায় বহু প্রশ্ন রাইজে এড়িছে। তেওঁলোকে আপনার বিভাগ, আপনার অধীনের কেবাটাও বিভাগত কর্মরত, কোনোবা যদি পঞ্চায়েত গ্রাম উন্নয়ন, কোনোবা জনস্বাস্থ্য কারিকরী বিভাগত, এনে ধরনের এই কথাখিনি মাজলে যাম। সদাশয় দর্শকসকল আর বন্ধুসকল, এইখানে বিষয়ের মাজলে আমি যাম, কিন্তু তার পূর্বে আমি যেহেতু মন্ত্রী মহোদয়ক পাইছো, তিনিটাকৈ গুরুত্বপূর্ণ বিভাগ সন্দর্ভত আমি কথা পাতিম। গতি আপনাদের চিন্তা নকৰিব, আপনার প্রশ্নসমূহর যথাসম্ভব উত্তর দিব আমি, কারণ প্রশ্নসমূহ করিম। এটা মই আহিব খুঁজিছো এটা বিষয় লৈ। এই বিষয়টো হৈছে যে বহু লোকে কব খুঁজে যে আমি বিশেষকৈ বিভাগৰ ফালৰ পৰা চৰকাৰী নটিফিকেশ্যন এটা আজিলৈ এনে ধৰণে কৰা নহল, যে আমি ধৰি লওক আজি পাইকাৰীত আমি কিমান শতাংশ আমি কমিশন ৰাখিম, আৰু পাইকাৰী দৰত কিনা এটা সামগ্ৰীৰ খুচুৰা যেতিয়া বজাৰত বিক্ৰী কৰিম, সেই বিক্ৰেতাগৰাকীয়ে কিমান শতাংশ তাত তেওঁ অধিক ল'ব পাৰিব, অর্থাৎ এইটো কিন্তু সরকার ফালৰ পৰা আজিলৈ বা যোগান বিভাগৰ ফালৰ পৰা এটা নির্ধারণ করে দিয়া নহল। এইটো এটা খুবই এটা কৰবাত নহয় কৰবাত এটা দুর্বলতা বুলি কোৱা হয় বিগত সময়সোৱাৰ। এতিয়া কথা হল যে আমি কওঁ যে 20-30 টকা তেওঁ ট্রান্সপোর্টেশন কষ্ট ইত্যাদি ইত্যাদি এনে ধরনের করে তেওঁ পাইকারীর পৰা ধৰি লওক আলু যদি 17 টকাত কিনিছে, তেওঁ 15 টকা 20 টকা কৰবাত 7 টকা 8 টকা এনে ধরনের এটা বিশৃঙ্খলিত রূপত দামত তেওঁলোকে বঢ়াই লয়। পার্সেন্টেজ হিসাবত যদি আমি চাওঁ 20-30% হাইক করে লয়, বঢ়াই লয় 20-30%। এই বিষয়টোক লৈ বহু লোকে কিন্তু আজিও প্রশ্ন উত্থাপন করব খোঁজে, কিয় এটা নির্ধারিত আমার দর নাই, এটা শতাংশর হার কিয় আমি রখা নাই, 2.5% যদি কমিশন রাখে পাইকারি বিক্রেতাজনে, কিয় আমি তাতে 5% বা 6% 6% আসলে কথিত আমার 6% আছে, ভার্বেল অর্ডারত 6% আছে, কিন্তু লিখিত আকারত নহওয়ার কারণে 20-30%, 20-30% পাইকারি দরতক বেশিকৈ ক্রয় করে। এই বিষয়সমূহর ক্ষেত্রে আপনি বিভাগীয় বিষয়াসকল সঙ্গে কথা পাতিছে নে, যে এই বিষয়টো আমি নিরাময় করব লাগে, এটা গভর্নমেন্ট নোটিফিকেশন বাহির হব লাগে? এই এই বিষয়টোর কথা পাতিছো হয়, আর এই কেন্দ্রীয় সরকারও এই কথাখানে কয় যে 7 টাকার উপর হব নালাগে, বা পাইকারি দরতকৈ, মানে পাইকারি দরতকৈ হয়, পাইকারি দরত 100 টাকা যদি কিনিলে তার মানে 107 টাকা উপর মানে তেওঁলোকে মানে বিক্রি করব নালাগে। আর এইটো লৈ পেলায় বিভিন্ন খুচুরা ব্যবসায়ী সকলে মাঝে সময় মোক বিভাগৰ মানুহে কোৱা মতে যে এইটো বৃদ্ধি কৰিব লাগে বুলি তেনেকুৱা কথাও কৈ আছে, কিন্তু নোটিফিকেশন সন্দৰ্ভত মই জ্ঞাত নহয়, কাৰণ কিয় আপুনি ঠিকই কলে কথাষাৰ, যে নোটিফিকেশন যদি আমি দিলোহেঁতেন যে পাইকারি যিমান দাম থাকে পাইকারি দামের লগত তুলনা করে লৈ পেলায় খুচুরা যাতে তেনেকুৱাকৈ ব্যবস্থা করে, এইটো অবশ্যই রাইজে গম পালেহেঁতেন, কিন্তু এতিয়াও রাইজে হয়তো সেই বিষয়টো গম পোৱা নাই। গতিকে এইটো কি ব্যবস্থা আছে, হয়তো নতুন থাকিব পারে নাজানো, কারণ গ্রাহকে এই বিষয়টো, কারণ গ্রাহকের কথাও আমি চিন্তা করব, গতিকে আমি যদি পাইকারি আনহাতে খুচুরা এফালে গ্রাহক আমি তিনিটা দিক চাব লাগিব, পাইকারি সকলেও অকনমান তাত লাভাংশ লব, আর খুচরা বিক্রেতারকেও লাভাংশ লাগবে, তেওঁলোকৰো পৰিয়াল আছে, আর একসময়তে গ্রাহক, কারণ আটাইতকৈ শেষত মাধমাৰটো তেওঁ খায়, গতি সেই দিকটো নিশ্চয় আপোনালোকে গুরুত্ব দিব বুলি আমি আশা রাখিছো। সেইকাৰণে আমি কোঅর্ডিনেশন তিনিটা দিশৰ ওপৰত আমি কোঅর্ডিনেশনটো বিচাৰিছো, পাইকাৰীসকলক আমি আহ্বান জনাইছো যে তেওঁলোকে অবৈধভাৱে মজুত কৰি পেলায় যে কলা বজাৰৰ সৃষ্টি নকৰে, আমি সেইটো আহ্বান জনাইছো। ঠিক অনুরূপভাবে পাইকারি যিমান হারত কিনি আনে তাতকৈ যাতে বেশি অতিরিক্ত পারমিসেবল, যেটো আমি যেটো কলো 6% বা 7% 6% বা 7% সেইটোতকৈ যাতে তেওঁলোকে অধিক নকৰে, আর যদি করে জনসাধারণ দায়িত্ব আছে, জনসাধারণ যাতে সেইটো লৈ পেলায় যাতে কিবা অভিযোগ যাতে করার ব্যবস্থা থাকে, কিন্তু কোনো ধরনের অভিযোগ মই এতিয়ালৈ পোৱা নাই, মই এতিয়ালৈ পোৱা নাই, মানে টেলিভিশনত হয় অভিযোগবোৰ, লিখিত নহয়, যদি পার্টিকুলার মানে এখন যদি দোকান যদি মোক আপনি যদি কয় যে এই দোকানখনে আজি মোরপরা মই এখন কেঁচা এখন স্লিপ দিছে, কেঁচা স্লিপ এখন দিছে, মোর 200 টাকা দাম রাখিছে এইটো দাম, কিন্তু 160 টাকা হব লাগিছিল, সেইখনও যদি আমি পাও কমপ্লেন দিব নালাগে, অকল সেইখনও যদি পাও মই কিহবার আধার মানে ধরেও পাও, আর যেটা বিষয়াসকলে যেটা যায় তেওঁলোকেতো নর্মেল দামৰ কথাটো কৈ দিয়ে, কিন্তু আমাৰ বিষয়াসকলে যোৱাৰ সময়ত নর্মেল দাম কৈ দিয়ে, যেতিয়া সর্বসাধারণৰ পৰা তেওঁলোকে কি কৰে
আপোনাৰ এনেকুৱা ধৰণৰ বহুত ঠাইত হয়তো তেনেকুৱা লয় কিন্তু স্পেচিফিক অভিযোগ পালে মই নিশ্চিত ওপৰত ব্যৱস্থা ল'ম। হয়, মই এটা যোগান বিভাগৰ আৰু বেছি কথা নাপাতোঁ কিন্তু মই আপোনাক এটা বিশেষ বিষয়ৰ আপোনাৰ দৃষ্টিগোচৰ কৰিব খুজিম যে বহুলোকে এটা সমিধান দিছে আপোনালোকৰ বিষয় একাংশৰ ফালৰ পৰা এটা এনেধৰণৰ এটা সমিধান নিশ্চয় আপোনালৈও আহিছে যে আমাৰ দোকান আজিৰ তাৰিখত প্ৰায় 10,500খনমানৰ ব্যৱধান এটা ব্যৱস্থা এটা আছে আৰু তেওঁলোকক প্ৰায় 66,000কৈ তেওঁলোকক বছৰেকীয়া এটা তেওঁলোকক সাহায্য চৰকাৰী সাহায্য দিয়া হয় আৰু এইটো যদি কৰে তেওঁলোকে উচ্চ নিৰীক্ষত সামগ্ৰী নিশ্চয় ক্ৰয় নকৰিব এইটো বা মজুত তেওঁলোকে বিক্ৰী নকৰিব লগতে এই কথাও কোৱা হয় যে আমাৰ দোকানক আমি আৰু অধিক জনপ্ৰিয় কৰিবৰ কাৰণে আমি তেওঁলোকক যিটো ৰাজ সাহায্য 2,00,000 পৰ্যন্ত বৃদ্ধি কৰিব পাৰি নেকি যাতে সামগ্ৰী আপোনালোকৰ একেবাৰে পোনপটীয়া সংযোগত তেওঁলোক থাকে আৰু আপোনালোকে একেবাৰে পাব পৰা অৱস্থাত থাকে আৰু আপোনালোকৰ নিয়ন্ত্ৰণত থাকে তেতিয়া বোধহয় বহুতে আশা কৰে যে তেওঁলোকে চৰকাৰৰ ফালৰ পৰা সেইখিনি সাহায্য পালে যথেষ্ট কাৰণ ব্যৱস্থাটো আছেই এতিয়াতো 66,625টকামানকৈ তেওঁলোকক দিয়া হয় 25খনমান দোকানে বছৰেকত পায় বোধহয় আমাৰ দোকান কিন্তু যথেষ্ট সংখ্যক আছে তেওঁলোকক যদি সকলোকে সামৰি ল'ব পাৰি এই ব্যৱস্থাটোৰ অধীনত তেতিয়া নিশ্চয় বহু অসাধু ব্যৱসায়ীৰে তেওঁলোকে মচুৰ দাইল ধৰি লওক 115টকাকৈ তেওঁলোকে বিক্ৰী কৰি আছে কিন্তু আমাৰ দোকানত দাম কম তেতিয়া সেই ব্যৱধানটো কাৰণ আমাৰ দোকানলৈ তেতিয়া মানুহ যাব আমাৰ দোকানক জনপ্ৰিয় কৰিবৰ কাৰণে এনেধৰণৰ কিবা ফলপ্ৰসূ ব্যৱস্থা লোৱাৰ পোষকতা আপুনি কৰিছে নেকি এইটো আইডিয়াটো আপোনাৰ আইডিয়াটো বেয়া নহয় ভাল আইডিয়া এইটো আৰু কণ্ট্ৰলৰ আমি যদি কওঁ কণ্ট্ৰলৰ প্ৰায় 38,000মান দোকান আছে তাৰ যদি আমি 50% আমি যদি আমাৰ দোকানলৈ আমি যদি পৰিৱৰ্তন কৰিব পাৰোঁ তেতিয়া আৰু এটা ডাঙৰ এটা সংযোগ ব্যৱস্থা এটা আহি যায় ইয়াত এইটো আপোনাৰ আইডিয়াটো বেয়া নহয় এই কাৰণ কিয় তেনেকুৱাকৈ যদি আমি তেতিয়া কেতিয়াও প্ৰব্লেমটো নাথাকিব প্ৰব্লেম নাথাকে কাৰণ এনে মই ভাবোঁ যে যেতিয়া ধৰক মূল্যবৃদ্ধি হয় তেতিয়া ধৰক আমি আলোচনা বিলোচনা কৰোঁ আকৌ যেতিয়া দাম হ্ৰাস হ'লে যেতিয়া বেছি হৈ যায় তেতিয়া চব মানুহ পাহৰি যায় আৰু যেতিয়া সংকটৰ সময়ত আমাৰ এইবোৰ কথা মনলৈ আহে কিন্তু আমি যদি এইটো যদি ফিক্স কৰি যদি থ'ব পাৰোঁ অন্ততঃ আমাৰ দোকানৰ জৰিয়তে হওক বা সুলভৰ দোকানীসকলক যদি আমি যদি ক'ব পাৰোঁ যে আপোনালোকে এনেকুৱা কাম কৰক আমি ৰাজ সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিম বা ইনচেণ্টিভ আমি দিম আৰু তেনেকুৱা এটা আইডিয়া বেয়া নহয় কিন্তু এইটো বিষয়টো লৈ পেলাই মই কেইবাটাও বিভাগৰ লগত এইটো আলোচনা কৰিবলগীয়া আছে আগন্তুক দিনত এনেকুৱা পৰামৰ্শ যিহেতু আপুনি আনুষ্ঠানিকভাৱে আমি ৰাইজৰ হৈ এইখিনি পৰামৰ্শ মানে আপোনাৰ ওচৰত আমি আচলতে গোটেই বিষয়টো দাঙি ধৰিব খুজিছোঁ মানে আপুনি নতুনকৈ দায়িত্ব লাভ কৰিছে আগতে কথাবোৰ ক'লেও কাণষাৰ দিয়া নাছিল কোনেও সংবাদ মাধ্যমক যে এভইড কৰা নাই কিহৰ কাৰণে এই ফিডবেকটোৰ কাৰণে আজি যিটো আপুনি ফিডবেক দিলে সুন্দৰ ফিডবেক আৰু এনেকুৱা ফিডবেক আপোনাক নিশ্চয় ৰাইজে দিছে হোৱাটছএপত আপোনাক মই ক'লো যে মেছেজ আহি আছে বাৰ্তা সেইকাৰণে এনেকুৱা ফিডবেক ময়ো সেইকাৰণে মই যেতিয়া অন্য যিকোনো পোষ্ট দিলে অন্য পোষ্ট দিলে মোক মানে বহুতে মোক কয় যে দাদা এইবোৰ ঘূৰা ফুৰা বাদ দিয়ক মানে সামগ্ৰীৰ দাম কমাওক মোক দি থাকে মই কিন্তু বেয়া নাপাওঁ সেইটো মই যেতিয়া মণিমাকৰ জগিং কৰা ফটো দি দিওঁ বহুতে মানে মোক এনেকুৱাকৈ দিয়ে যে দাদা এইবোৰ চং ভং বন্ধ কৰক সামগ্ৰী দাম কমাওক কিন্তু মই সেইটো মই যিহেতু মোৰ ফলোৱাৰ যিটো বহু আছে কাৰণে মই সেইটো বন্ধ কৰা নাই বা হয়তো মইতো আমাৰ সামাজিক মাধ্যমত নিদিব পাৰিলোহেঁতেন কিন্তু মই এবাৰ ভাবিছিলোঁ কিন্তু বহুতে মোক কৈছে যে নহয় এইটো আপুনি বন্ধ নকৰিব কাৰণ কিয় আপোনাক ফ'ল' কৰি পেলাই বহুতে ৰাতিপুৱা মানে মনোভাৱ কৰাৰ ব্যৱস্থা কৰিছে কিন্তু সেইখিনি সময়তো মোক যেতিয়া ৰাতিপুৱা মইতো মানুহ যেতিয়া নিগেটিভ কমেণ্ট চালে মোৰ বেয়া লাগিব লাগে কিন্তু মই কিন্তু বেয়া নালাগে কাৰণ কিয় যিহেতু দায়িত্ব লৈছোঁ জনপ্ৰতিনিধি দায়িত্ব লৈছোঁ জনসাধাৰণে ক'বই আৰু সেইখিনি শুনাৰ সাহস থাকিব লাগিব সেইখিনি হৃদয়ংগম কৰাৰ সাহস থাকিব লাগিব আৰু সেইখিনি যদি সাহস নাথাকে তেতিয়াহ'লেতো আমি জনপ্ৰতিনিধি হোৱাৰ কোনো যোগ্যতাই নাই গতিকে মোক ৰাতিপুৱা বহুতে কয় যে দাদা এইবোৰ বন্ধ কৰক সেইকাৰণে কৈছোঁ যে আপুনি মন্ত্ৰী হিচাপে আহিছে আগৰ যিগৰাকী মন্ত্ৰী আছিল আপোনালোকৰ মিত্ৰজোঁটৰে এগৰাকী তেওঁ নেতা আজিৰ তাৰিখতো তেখেত বিধায়ক আৰু তেখেতৰ বিৰুদ্ধে ৰাইজ যথেষ্ট ক্ষোভিত বিগত সময়ছোৱাত হয়তো তেওঁ কথাখিনি বুজাই ক'ব নোৱাৰিলে হয়তো তেওঁ ক'ৰবাত বিফল হ'ল হয়তো তেওঁ এই বিভাগটো কেনেধৰণে পৰিচালনা কৰিব শেষ মুহূৰ্তলৈ তেওঁ বুজিয়েই নাপালে হ'ব পাৰে এনে বহু কথা হ'ব পাৰে আমি যিহেতু এই মুহূৰ্তত ক'ব নোৱাৰোঁ যে তেওঁৰ মন মগজুত কি চিন্তা চলি আছিল বিভাগ নিয়ন্ত্ৰণত তেওঁ কিমান সফল হৈছিল বিষয়াসকলক কেনেধৰণে তেওঁ বিষয়াসকলৰ কথাবোৰ কিমান আয়ত্তলৈ আনিব পাৰিছিল এই গোটেইখিনি কথা আছে মই তেওঁক আজিৰ তাৰিখত তেওঁ মন্ত্ৰীৰ দায়িত্বত নাই তেওঁক আৰু সমালোচনা কৰি এই মুহূৰ্তত একো লাভ নাই কিন্তু কথা হ'ল যে আপুনি দায়িত্ব লাভ কৰিছে আৰু আপুনি দায়িত্ব লাভ কৰাত আপুনি কৈছে যে আপুনি কেতিয়াও আপুনি নিৰাশ হ'ব নোখোজে হতাশ হ'ব নোখোজে আপুনি সাফল্য অৰ্জন কৰিব খোজে গতিকে যোগান বিভাগ সাফল্য অৰ্জন কৰিবলৈ হ'লে আপুনি এই গোটেইখিনি দিশ নিশ্চয় মন কৰিব লাগিব গুৰুত্ব দিব লাগিব লাগিব মন কৰিব লাগিব হয় আৰু এইবোৰ লৈ পেলাই যিমান আমি কথা বতৰা বেছি পাতিম
সিমানে আমি এইবোৰ আমি সংস্কার করব পাৰিম। আর মই যদি কথা বতরা নক পেলায় যদি মই এভয়েড করে থাকো, মই জানো এইকেদিন মোক সংবাদ মাধ্যমে মোক বিচাৰি আছে, কাইলৈ আছে, মোৰ টক শ্ব আছে, আজি আপোনালোকে যেন বিচাৰিছে, মই জানো যে আজি মুখ্য বিষয়টো হব আপোনাৰ যোগান বিভাগৰ বিষয়, কিন্তু মই এভয়েড করা নাই। কারণ কিয় এভয়েড করা নাই, মই যদি এভয়েড করো মই ফিডবেক নাপাম। আপনি যদি সুন্দর একটা ফিডবেক যদি দিলে যে আমার দোকানের ফিডবেক হয়, আমার দোকান আর সুলভ মূল্য সুলভ মূল্য দোকান, এই আজি যদি মই নাহিলো হেতেন এই ফিডবেকটো মই নাপালো হেতেন। গতি এই আপনার পর আজ শুনিল যেহেতু আগন্তুক দিনত নিশ্চয় প্রপার মানে ফরামত এই বিষয়টো মই আলোচনা করি। আর এটা আমি মন করছো যে আমার আমার উৎপাদিত সামগ্রী ফসল আমি পেলাই দিবলগীয়া হয়েছে বহু ঠাইত। আমি কোরবাত নহয় কোরবাত আমি মন করছো যে হয় যে ফল মূল কণি ইত্যাদিত আপনার হাত না থাকে, শাক পাচলির কথা লো নাহে, কিন্তু যদিহে ব্যবসায় আপনাদের মন করে গতি আপনাদের নিয়ন্ত্রণত রাখবর কারণে আপনাদের নিশ্চয় স্থানীয়ভাবে একটা ব্যবস্থা কিছু করবেন, তেওঁলোকক অন্তত একটা লক্ষ্মণ রেখা যাতে তেওঁলোকে পার করব নয়। লগতে আমি এই কথা উপলব্ধি করছো যে কোরবাত নহয় কোরবাত যোগান বিভাগ আর কৃষি বিভাগ একটা সমন্বয় একটা প্রয়োজন হয়েছে যেটা আমার ইয়াত নাই। ভাল সমন্বয় কথা কৈছে আর সেইকাৰণে আমার মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কৈছে যে দুজন মন্ত্রী একেলগে বহি পেলাই রিভিউ লোক, তাত এগ্রিকালচার বিষয়া সকল থাকিব আর যোগান বিভাগের বিষয়া থাকিব। আর সেইকাৰণে আমি অহা কাইলৈ ফিক্স কৰিছো, অহা কাইলৈ 11:30 আমার দুটা বিভাগে আমার দুটা বিভাগের প্রিন্সিপাল সেক্রেটারি কমিশনার সকল থাকিব, দুজন থাকিম। আমি মানে ভিডিও কনফারেন্স করিম, আমি করে পেলায় দুটা বিভাগের আমার জেলা পর্যায়ের বিষয়া মহকুমা পর্যায়ের বিষয়াসকলের উপায়ুক্ত সকলের কাইলৈ পুনৰ আমি আলোচনাত বহিম। গতি এনে আমি নিজস্ব হয়ে মানে করে আছো, তেখেতো করে আছো, ফসল পেলাই দিছে, উৎপাদিত ফসল পেলাই দিছে, আজি তরমুজ পেলাই দিছে। মই কথাটো কৈছো যে তরমুজ আপোনালোকৰ দায়িত্বত নাই, কিন্তু তরমুজ মানুহে আপুনি গাঁৱত আজি আমাৰ অসমীয়া লড়াই তরমুজৰ খেতি কৰিছে আৰু বৃহৎ হাৰত উৎপাদন কৰিছে। উৎপাদন কৰাৰ পিছত হৈছে কি তেওঁলোকে নাপায়, তাতে খঙত ক্ষোভিত হৈ তাতে ভাঙি পেলাই দিছে, দলিয়াই পেলাইছে। তরমুজটো মানে মই সাধাৰণ কোৱা হেৰিয়া সমীচীন নহয়। তরমুজটো আচলতে যদি আমাৰ ওপেন মার্কেট থাকিলে হেতেন, কাৰণ এটা করোনার কারণে এইবার ব্যবসায় করব পারা নাই। নর্মেল পিরিয়ডত কিন্তু তরমুজ পেলাই দিবল নয়, বিলাহী হয়তো পেলাই দিছে, সেটাই কইছো এটা কিন্তু চাহিদা আছে। মই এটুকু কইছো যে উৎপাদন আপনাদের সমস্যাটা কত হয়েছে এটা, যে উৎপাদন যদি চাহিদা অনুযায়ী উৎপাদন নহয় তেতিয়া সমস্যা এটা হয়, কিন্তু চাহিদার দরে উৎপাদনও আছে, কিন্তু আমি বজারখন আমি লব পৰা নাই। আজি বাহিৰৰ পৰা যিসমূহ তরমুজ আহি আছে আজি 30 টকা প্রতি কেজিত, 25-30 টকা কেজিত বিক্রি করে আছে আমার অসমীয় লড়া যিসকলে উৎপাদন করেছে তেওঁলোকৰ পৰা যদি আমি, কারণ উৎপাদন তো আমার ওচৰত আছে, সেইকাৰণে কৈছো কৰবাত নহয় কৰবাত এটা সমন্বয় এটা প্রয়োজন আছে। কৃষি বিভাগে আপোনালোকক কলে যে আপোনালোকে ধৰি লওক এই গোটেই বিষয়টো চোৱা চিতা কৰিলে আৰু যিসকল আপোনালোকে যত যত যেনে ধৰণে সুবিধা অনুযায়ী কৰবাত দোকান আমাৰ দোকানে হওক বা আন কৃষিজাত সামগ্ৰীৰ তাত ব্যৱসায়ৰ ক্ষেত্ৰতে হওক সেইখিনিত আপোনালোকে নিশ্চয় সহায় কৰিব পাৰে। এক্টিয়াৰত থাকক নাথাকক পিছৰ কথা, এইখিনি কৰিব পাৰে, এইটো আছে, এইটো কাৰণটো আমি জনপ্ৰতিনিধি যিহেতু তেনেকুৱাকৈ যদি আমি কৰোঁ স্বাভাৱিকতে আমাৰ দায়িত্ব আছে। আৰু এনে বিভিন্ন সময়ত আমি দেখোঁ যে বিলাহীৰ ক্ষেত্ৰত, কারণ মোর ঘর তো বরপেটা রোডত, মই নিজে দেখি আইছো মানে একেবারে মানে পেলাই দিয়া একেবারে তাকে তাকে পেলাই দিছে তেনেকুৱা দেখিছো। অথচ গুৱাহাটীত মানুহে 40-45 টকা 50 টকা কিলো খাই আছে, কিনি আছে। আৰু এনেকুৱা হয় যেতিয়া গুৱাহাটী হওক বা তিনিচুকীয়া যেতিয়া কয় যে নহয় এতিয়া আমাক বিলাহী নালাগে, তেতিয়া যিসকল মধ্যভোগী আছে মধ্যভোগী হ'ল তাত দাম নিদিয়ে, দাম নিদিয়াৰ কাৰণে খঙতে পেলাইও দিয়া দেখিছো। কিন্তু মোৰ যদি সেইটো যদি আমাৰ যদি হেৰি থাকিলেহেঁতেন, ফুড প্ৰচেছিং ডিপাৰ্টমেণ্ট যদি একেবাৰে ভাল থাকিলেহেঁতেন, য'ত য'ত বিলাহী প্ৰডাকশ্যন হয় তাৰে আশে পাশে, যে নহয় আমি টমেট' চচ কৰা যদি ইণ্ডাষ্ট্ৰি কৰিব পাৰিলোহেঁতেন, তেতিয়া পেলাই দিব নালাগিলেহেঁতেন। এইটো সেইকাৰণে সমন্বয় এটা দরকার হয়েছে, কারণ এটা আমি মই গম পাও যে রামেশ্বর তেলি ডাঙরিয়া তেওঁ আজি এই খাদ্য সংসাধন বিভাগৰ তেখেত দায়িত্বত আছে, গতিকে তেওঁ এদিন কলে ব্যক্তিগতভাৱে যে আমাৰ বহু স্কিম আছে, বহু সাবসিডি আছে, আর আমি খাদ্য সংসাধন এনে ধরনের প্রকল্প আমি টমেটো সস হোক আচার হোক এনে ধরনের বহু প্রকল্প মাংসর এনে ধরনের প্রসেসিং ইউনিট হোক এই ধরনের আমি করব পারো, প্যাকেজিং করব পারো, এইবিলাক কাম করব পারো, কিন্তু আমার মানুষ আগ্রহী নহয়। তেতিয়া মই কৈছিলোঁ যে আপনাদের সজাগতার কারণে কি করেছে, গতি এই গোটেই বিষয়সমূহৰ ক্ষেত্রে নিশ্চয় আপনাদের অনাগত সময় আগ্রহী হব লাগিলে তার আগে সজাগতা করব লাগিব, কারণ মানুষে যদি না জানে যেহেতু সিস্টেমটো কি সিস্টেম, গতিকে আমি কম বেশি পরিমাণে জনার ব্যবস্থা করব লাগবে। কিন্তু আমার কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলি ডাঙরিয়া কিছু ব্যবস্থা হাতত লৈছে, হয়তো ফলটো আমি আজি দেখা নাপাম, কিন্তু হয়তো 4-5 বছর পিছত ইয়াৰে ধুনীয়া এটা রিজাল্ট হয়তো আমি পাম বলে আশা রাখিছো। হয় ঠিক আছে, মই আপনার আৰু এটা বিভাগৰ সন্দৰ্ভত কথা পাতিব খুজিছোঁ, যদি আকৌ মনত পৰে যোগান বিভাগৰ কিছু কথা মই আপোনাৰ কাষলৈ আহিম। এতিয়া কথা হ'ল যে পঞ্চায়ত আৰু গ্ৰামোন্নয়,
পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ ক্ষেত্ৰখনত যদি আমি চাবলৈ যাওঁ, আজি তাৰিখত বাৰ্তা আহি আছে, ইমানে বাৰ্তা আহি আছে, মই পঢ়ি শেষ কৰিব নোৱাৰোঁ, তথাপিতো এটা দুটা বাৰ্তা ল'বলৈ যত্ন কৰিম। কিন্তু সামগ্ৰিকভাৱে তেওঁলোকৰ প্ৰশ্ন একেখিনি। তেওঁলোকৰ প্ৰশ্ন হ'ল যে আজিৰ তাৰিখত পঞ্চায়ত, বহু পঞ্চায়ত, প্ৰায় 80% 70-80% পঞ্চায়তত পঞ্চায়ত সচিব নাই, আৰু এনেধৰণৰ এটা প্ৰচেষ্টা চলি আছে। তেওঁলোকৰ অভিযোগ, তেওঁলোক উৎকণ্ঠাত আছে বিষয়টোক লৈ, উদ্বিগ্ন তেওঁলোক। সেই বিষয়টো হৈছে যে টেক্স কালেক্টৰ যিসকল আছে তেওঁলোকক সচিব পৰ্যায়লৈ, সচিবৰ দায়িত্ব তেওঁলোকক অৰ্পণ কৰা হ'ব পাৰে। সচিবৰ এটা গধুৰ দায়িত্ব থাকে, টেক্স কালেক্টৰসকলে সেই দায়িত্ব কিমান দূৰ সমাপন কৰিব পাৰিব তাত নিশ্চয় সন্দেহৰ অৱকাশ আছে। এই ধৰণৰ বিষয় বস্তুসমূহে ৰাইজৰ মনত ক্ৰিয়া কৰি আছে আজিৰ তাৰিখত। এফালে সচিব নাই, 4-5 পঞ্চায়তৰ এজন মাত্ৰ সচিব, আৰু তেওঁলোকে গোটেই কামখিনি নিয়াৰিকৈ কৰিব পৰা নাই। আমি পঞ্চায়তী ৰাজ ব্যৱস্থাৰ কথা কৈছোঁ, আমি পঞ্চায়তী ৰাজ ব্যৱস্থাটোক অধিক শক্তিশালী কৰাৰ কথা কৈছোঁ। 15 ফাইনেন্স কমিশ্যনৰ টকা আহি আছে, 14 ফাইনেন্স কমিশ্যনৰ টকা প্ৰায় শেষ হ'বৰ হ'ল। গতিকে এই গোটেই প্ৰক্ৰিয়াটোৰ মাজত ক'ৰবাত নহয় ক'ৰবাত জনতাৰ যিখিনি উন্নয়ন পঞ্চায়তৰ জৰিয়তে যিখিনি হ'ব লাগে, বাটপথেই হওক বা আমি যদি কওঁ তাৰ লগতে আনুষংগিক যিসমূহ বিষয় তেওঁলোকৰ সৈতে জড়িত, এই বিষয়সমূহৰ ক্ষেত্ৰতেই হওক, গতিকে ক'ৰবাত নহয় ক'ৰবাত অসুবিধা আৰু অস্বস্তিত পৰিছে। পঞ্চায়তৰ কৰ্মকৰ্তাসকলো অস্বস্তিত পৰিছে, অসুবিধাত পৰিছে, একেধৰণে গাঁৱৰ যিসকল লোক পঞ্চায়তৰ অধীনত তেওঁলোকো সমস্যাত পৰিছে। গতিকে এই বিষয়টো সন্দৰ্ভত আপুনি কেনেধৰণৰ আজিৰ তাৰিখত নজৰ দিছে? এই বিষয়টো সন্দৰ্ভতো মই ৰিভিউ কৰিছোঁ ইতিমধ্যে প্ৰিন্সিপাল ছেক্ৰেটাৰী বা কমিশ্যনাৰৰ লগত, আৰু আনকি মই দায়িত্ব লোৱাৰ প্ৰথম মই সভাখন অসমৰ যিমান আমাৰ নিৰ্বাচিত সভাপতি আৰু লগতে সচিব একেলগে তেওঁলোকৰ লগত মই ভিডিঅ' কনফাৰেন্স কৰিছোঁ, আৰু তেওঁলোকৰ লগত মই ভিডিঅ' কনফাৰেন্স কৰোঁতে প্ৰায় 2,197 আমাৰ হেৰি আছে, পঞ্চায়ত আছে, আৰু সকলোৰ লগতে বহি পেলাই মই আছিলোঁ, প্ৰিন্সিপাল ছেক্ৰেটাৰী আছিলে, আৰু তেওঁলোকৰ পাৰফৰ্মেঞ্চৰ বিষয়ে আলোচনা কৰিছোঁ, য'ত নেকি ভিডিঅ'সকল আছিলে, চিঅ'সকলে আছিলে। আৰু সেই সময়ত মই এইটো মই লক্ষ্য কৰিছোঁ যে বহু পঞ্চায়তৰ সচিব সেইদিনাখন তাত মানে জইন কৰা নাই। যেতিয়া জইন কৰা নাই, মই যেতিয়া কোনে কোনে কিমানে জইন কৰিলে যে আমাৰ 2,197 পঞ্চায়ত কিন্তু ইমানে কেলৈ জইন কৰা নাই, তেতিয়া মই যেতিয়া গম পালোঁ যে নহয় মানে 21 পঞ্চায়তৰ সচিবে 2-3 পঞ্চায়ত চাই আছে, তেতিয়া মই লগে লগে তৎকালীনভাৱে এটা কথা মই ক'লোঁ যে যিসমূহ আমাৰ টেক্স কালেক্টৰ মই পুৰণিখিনিক কোৱা নাই, কাৰণ কিয় পুৰণিখিনি বহু বছৰৰ আগতে তেওঁলোকে কাম কৰি আছে আৰু আহি আহি পেলাই এটা এনেকুৱা ষ্টেজ পাইছে, তেওঁলোকৰ বয়সো হয়তো বহুত বেছি হৈছে। কিন্তু আমাৰ চৰকাৰখনে যিমানবোৰ টেক্স কালেক্টৰ পোষ্ট দিছিলে, সেই টেক্স কালেক্টৰসকলক আমি ইতিমধ্যে পঞ্চায়তৰ দায়িত্ব দিয়াৰ কাৰণে, আমি সচিবৰ দায়িত্ব দিয়াৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তেওঁলোকৰ সেই যোগ্যতা নিশ্চয় আপোনালোকৰ আছে, কাৰণ সকল আৰু হাইলি কোৱালিফাইড, পূৰ্বৰ যিখিনি আছিলে প্ৰমোশ্যনেল আছিলে, নন মেট্ৰিক পৰ্যন্ত আছে, সেইকাৰণে আমি তেওঁলোকক আমি দিব নোৱাৰিম, কিন্তু এইবোৰক আমি দিম, কাৰণ কিয় তাৰ অধিকাংশই মানে গ্ৰেজুৱেট, গতিকে আৰু তেওঁলোকৰ কাম এতিয়া নাই। আমি ভাৰতবৰ্ষৰ বিভিন্ন পঞ্চায়তত দেখিছোঁ তেওঁলোকৰ নিজৰ ৰিচোৰ্চ আছে, 1 crore পৰ্যন্ত তেওঁলোকে আৰ্ণ কৰে পাৰ এনাম। মই আপোনাক অসমৰ উদাহৰণ এটা দিওঁ, আপুনি শুনি ভাল পাব। মই এই পঞ্চায়তখনৰ উদাহৰণ মই বহু ঠাইত দিওঁ, কাৰণ মই মোৰ সৌভাগ্য হৈছিল সেই পঞ্চায়তখন প্ৰত্যক্ষ কৰাৰ। পঞ্চায়তখন আকৌ কৈছোঁ, পদ্ম হাজৰিকাৰ সমষ্টিত আছে, চতিয়াৰ যিখন তেওঁৰ পঞ্চায়ত, এই পঞ্চায়তখনত সংহত পঞ্চায়ত প্ৰকল্প এটা আছে। আপুনি গ'লে কেতিয়াবা নিশ্চয় আপুনি গম পাব, বা তেখেতৰ সৈতে বাৰ্তালাপ কৰিলে, যে এই পঞ্চায়তখনত মোৰ আটাইতকৈ ভাল লগা দিশটো হ'ল, মই যিটো প্ৰত্যক্ষ কৰিলোঁ, যে তেওঁলোকে প্ৰায় 3 মহলীয়া এটা তেওঁলোকৰ এটা তেওঁলোকে মাটিত এটা ভৱন আছে, তলত প্ৰায় 60-70 দোকান আছে, মাজত তেওঁলোকৰ পঞ্চায়ত কাৰ্যালয় আছে, আনুষংগিক যিখিনি কাৰ্যালয় লাগে, লগতে তেওঁলোকে ষ্টেট বেংকক এটা পাৰ্ট ভাড়ালৈ দিছে, ওপৰত আছে এটা জিম, জিমৰ পৰাও ভাড়া টকা পায়, বেংকৰ পৰা ভাড়া টকা পায়, 60 দোকানৰ পৰা আনুষংগিকভাৱে, আৰু গ্ৰাম্যাঞ্চলত যিহেতু বৰ বেছি ভাড়া নহয়, কিন্তু নগৰাঞ্চলৰ দৰে পৰিৱেশ কিন্তু নগৰ নহয়, গাঁও, গতিকে সেই 60 দোকানৰ পৰা ভাড়া পায়। তেওঁলোকে প্ৰায় মই যদি মোৰ যদি ভুল হোৱা নাই, মই যেতিয়া যিটো হিচাপ ৰাখিছিলোঁ, প্ৰায় 45-50 হাজাৰ টকা তেওঁলোকে 60,000 টকা মাহে ভাড়া পায়। গতিকে বছৰত 6 lakh টকাৰ তেওঁলোকৰ আয় হয়, বেছি হ'লেও কম পঞ্চায়ত এনেকুৱা হ'ব লাগিছিলে, সেইটোৱে কয়, কাৰণ পঞ্চায়ত য'ত আছে মাটি আছে। মই দেখিছোঁ বৰপেটা জিলাতো এটা পঞ্চায়ত আছে, তেওঁলোকৰ ফিচাৰী, নিজৰ ফিচাৰী আছে, প্ৰতি বছৰ তেওঁলোকে 10 lakh টকা ইনকাম কৰে। বা মই যেতিয়া পূৰ্বতে 2011-2016 যেতিয়া মই বিধায়ক আছিলোঁ, তেতিয়া মই বিধায়ক থাকোঁতে মই এষ্টিমেট কমিটিৰ সদস্য হিচাপে গৈছিলোঁ গোলাঘাটৰ পদুমণি ব্লক বুলি এটা আছে, পদুমণি ব্লকৰ কাষতে 2-4 পঞ্চায়ত আছে, তেওঁলোকে ভোট জলকীয়াৰ খেতি কৰিছে, সৰু সৰু তেওঁলোকৰ চাহ বাগানো আছে, সৰু সৰু ক্ষুদ্ৰ, একেবাৰে ক্ষুদ্ৰ। আচলতে তেনেকুৱা কনচেপ্ট হ'ব লাগে, মডেল তেনেকুৱা হ'ব লাগে, তেতিয়াহ'লে কি
তেওঁলোকে পঞ্চায়তখনক প্ৰকৃত অৰ্থত সেৱা কৰিব পাৰিব। এতিয়া মানুহৰ এনেকুৱা হৈছে যেন নিৰ্বাচন খেলিব লাগে, নিৰ্বাচন খেলি পেলাই পঞ্চায়তৰ সভাপতি হ'ব লাগে, ৱাৰ্ডৰ হেয়া হ'ব লাগে, ৰাজনৈতিক দলবোৰৰ একে কথা হৈছে আৰু ৰাইজৰ একে কথা হৈছে। কিন্তু এইটো আপুনি যিটো কনচেপ্টৰ কথা ক'লে বা মই যিটো মই দেখিছোঁ পদুমণি ব্লকতো তাত এটা আছে বা আমি দেখিছোঁ উত্তৰ প্ৰদেশত দেখিছোঁ, ৰাজস্থানত দেখিছোঁ, বহুত এনেকুৱাকৈ বহুত মহিলাই তেনেকুৱাকৈ নিজে নিৰ্বাচনত অংশগ্ৰহণ কৰি পেলাই জয়যুক্ত হৈ পেলাই তো ইণ্টেনশ্যনটোৱে আছিল যে নহয় পঞ্চায়তৰ সভানেত্ৰী হৈ পেলাই সেই পঞ্চায়তখন বিকাশ কৰিম, যাৰ কাৰণে এবাৰ কোনোবা বঁটাও পাইছে তেনেকুৱা এটা ভাৰতবৰ্ষৰ বেষ্ট পঞ্চায়তৰ সভানেত্ৰী। গতিকে তেনেকুৱা কনচেপ্টক আগন্তুক দিনত আগুৱাই নিয়াৰ কাৰণে এই সংহত পঞ্চায়ত প্ৰকল্প নিশ্চয় আমি কৰিব পাৰোঁ সেইটো আপোনাৰ অধীনত হ'ব আমাৰ আমাৰ বিশ্বাস, আমি আপোনাক দাবীও জনাব পাৰোঁ। কাৰণ মই দেখিছোঁ আপোনালোকৰ এগৰাকী বিধায়কে আজি ইমান দিন ধৰি কৰি আছে, গতিকে মই এইটো উদাহৰণ, কাৰণ চাওক এটা কথা আমি সদায় কওঁ, আমাৰ দৰ্শকসকলক কওঁ যে আমি সদায় স্পষ্টবাদত বিশ্বাস কৰোঁ, আমি ক'ত কেতিয়াও পক্ষপাতত বিশ্বাস নকৰোঁ, আৰু য'ত ভাল কাম হ'ব আমি স্পষ্টভাৱে ক'ম ভাল হৈছে, য'ত আপুনি সমালোচনাৰ সন্মুখীন হ'ব আপোনাক সমালোচনা কৰিবলৈ আমিও কুণ্ঠাবোধ নকৰিম, আৰু সেইখিনিও আপুনি আমি ভাবোঁ যে গঠনমূলক দৃষ্টিৰে আপুনিও ল'ব। গতিকে আপোনাক আমি পৰামৰ্শ নহয় আপোনালৈ এটা দাবী আমি এৰিব পাৰোঁ, স্বাভাৱিক দায়বদ্ধ এগৰাকী সাংবাদিক হিচাপে ভাল ফিডবেক দিছে আপুনি, কাৰণ কিয় এইটো কৰিব পাৰিলে আমি যদি তেনেকুৱাকৈ বেছি নালাগে প্ৰতিটো বছৰত যদি 5% গতিকে মই সেইখিনি এইবোৰ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ। এইবোৰ মই আপোনাক কিন্তু কেইটামান কথা ক'ম, আপুনি বেয়া নাপাব, এইখিনি কথা আপোনাৰ দৃষ্টিগোচৰ কৰিব খোজোঁ, কাৰণ মোলৈ আহি আছে, খবৰ আহি আছে, আৰু মই যিহেতু মফচলীয় সাংবাদিকতাৰ পৰা আহি আজি আপোনাক এই পৰ্যায়ত প্ৰশ্ন কৰিবলৈ মই মফচলীয় সাংবাদিক হয়, গতিকে আসাম ট্ৰিবিউনৰ প্ৰথম মই কৰেছপণ্ডেণ্ট আছিলোঁ, হয় হয়, 1988-89 হয় না জানো, সেইখিনি গম পাওঁ, আৰু সেইকাৰণে কৈছোঁ আমিও নিজে মফচলীয় সাংবাদিকতা কৰি অহা, গতিকে আমাৰ যিসমূহ বিভিন্ন ঠাইত আৰু ভাল পাওঁ, ঠাইৰ সবিশেষ খবৰ, চৰজমিন খবৰ ল'বলৈ আমি ভাল পাওঁ। গতিকে এতিয়া কথাটো হ'ল যে এটা এনেকুৱা কথা আহিছে যে পঞ্চায়ত গ্ৰাম উন্নয়নত আপুনি অকণমান সংস্কাৰ সাধন কৰিব লাগিব, বিভিন্নজনৰ দাবী আহিছে আৰু আপোনাৰ ওপৰত কিন্তু আস্থা আৰু বিশ্বাস ৰাখিছে ৰাইজে, কাৰণ প্ৰথমবাৰ আপুনি মন্ত্ৰিত্বৰ আপুনি দায়িত্ব লাভ কৰিছে। কথা হ'ল যে আপোনাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত এগৰাকী আমি মন কৰিছোঁ যে কেইটামান ঠাইত প্ৰায় 30 জুনিয়ৰ ইঞ্জিনিয়াৰ 30 জুনিয়ৰ ইঞ্জিনিয়াৰ এবছৰৰ ভিতৰত তেওঁলোকে আজিৰ তাৰিখত কাৰ্যবাহী অভিযন্তা, কনিষ্ঠ অভিযন্তাৰ পৰা এবছৰৰ ভিতৰত হঠাৎ কি মেজিক হ'ল আমি নাজানো, কাৰণ জুনিয়ৰ ইঞ্জিনিয়াৰ পৰা এটা পৰ্যায়ক্ৰমে 5 আৰু এটা পৰ্যায়লৈ আহিব, তাৰপিছত তেওঁ সহকাৰী কাৰ্যবাহী অভিযন্তা হ'ব, এনেধৰণৰ প্ৰক্ৰিয়াবোৰৰ মাজেৰে চলে। কিন্তু জুনিয়ৰ ইঞ্জিনিয়াৰ বা কনিষ্ঠ অভিযন্তাৰ পৰা আজি পোনপটীয়াকৈ এটা বছৰৰ ভিতৰত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ব্লকসমূহৰ পৰা তেওঁলোকক একেবাৰে জিলাত কাৰ্যবাহী তেওঁলোকে অভিযন্তা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। এয়া আমি কোৱা কথা নহয়, এয়া অন ৰেকৰ্ড মই আপোনাক ক'ব পাৰোঁ এইখিনি কথা, আৰু সেইকাৰণে মই অন স্ক্ৰীণ আপোনাক কৈ আছোঁ আৰু আজি লাইভত আপোনাক কৈ আছোঁ এই কথাখিনি যে প্ৰায় এনেধৰণৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত তেওঁলোকে DRDAত তেওঁলোকে এক্সিকিউটিভ ইঞ্জিনিয়াৰ হৈ কাৰ্যনিৰ্বাহ কৰি আছে। এবছৰৰ ভিতৰত তেওঁলোকৰ 4 পদোন্নতি হৈছে, 30 অধিক জুনিয়ৰ ইঞ্জিনিয়াৰ, এই সন্দৰ্ভত আপুনি অৱগত হৈছেনে আজিৰ তাৰিখলৈ? এইটো মই জানো, কিন্তু তেওঁলোকে প্ৰমোশ্যন চাৰ্জত দিয়াটো অন্য ধৰণৰ কথা আৰু প্ৰমোশ্যন দিয়াটো অন্য ধৰণৰ কথা, যিহেতু আমাৰ তাত মানে যিটো ব্যৱস্থা, ক'ৰবাৰ যদি এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ আছিলে এৰিগেশ্যনতে হওক বা অন্য ডিপাৰ্টমেণ্টত, তেতিয়াহ'লে তেওঁলোকে কাৰ্যনিৰ্বাহ কৰিব পাৰে আপোনাৰ হেৰি হিচাপে, এক্সিকিউটিভ ইঞ্জিনিয়াৰ হিচাপে। কিন্তু যেই এজনক যদি উইদাউট প্ৰমোশ্যন তেওঁ যদি, এতিয়া ধৰক মই জানো যেনে বৰপেটাৰ এজন জেই, নামটো পাহৰিলোঁ, সেই জেইজনে বহু বছৰ কাম কৰাৰ পিছত তেওঁ এতিয়া মানে প্ৰমোশ্যন পাইছে, বহু বছৰ কাম কৰাৰ পিছত হ'ব পাৰে, তেওঁ প্ৰমোশ্যন পাইছে, এক্সিকিউটিভ ইঞ্জিনিয়াৰ ৰেংক পাইছে তেখেতে। এতিয়া তেখেতক যদি আমি এক্সিকিউটিভ ইঞ্জিনিয়াৰ দিওঁ, সেইটো একো মানে সেয়া নহয়, কাৰণ মই তাত দিব লাগিব, মই কৈছোঁ যে এটা প্ৰক্ৰিয়া থাকে, পৰ্যায় বুলি ক'লে 30 বুলি যদি ক'লে আপুনি যে এটা বছৰৰ ভিতৰতে, এইটো যদি মোক আপুনি ৰেকৰ্ডটো দিয়ে, মই আপোনাক দিম, মই আপোনাক দিম, আৰু কাৰণ আপোনাক দিবৰ কাৰণে মই কথাটো কৈছোঁ, কাৰণ এবছৰ যদি তেওঁ জে হিচাপে জইন কৰি পেলাই তেখেতে যদি এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ হৈছে, এইটো নিশ্চিতভাৱে ক'ৰবাত মানে গুৰুতৰ ঘটনা এটা, এছিষ্টেণ্ট এক্সিকিউটিভ নহয়, পোনপটীয়াকৈ এক্সিকিউটিভ ইঞ্জিনিয়াৰ, সেই কথাটোৱে মই আপোনাক কৈছোঁ, আপুনি পৰীক্ষা লওক, আপুনি খবৰ লওক, আপুনি বিভাগৰ বিষয়াসকলক সোধক, কাৰণ মই আপোনাক কি কাৰণে কৈছোঁ, তেওঁ চাৰ্জত দিব পাৰে, এক্সিকিউটিভ ইঞ্জিনিয়াৰ
কিন্তু আপুনি যেটো কথা কলে যে এটা বছৰতে তেও যে এটা বছৰত এখিনি সম্ভৱ নহয় ন অসম্ভৱ এটো মানে তেও জয়েন কৰি পলাই মানে জয়েন কৰি এটা বছৰতে জয়েন কৰি পলাই জেৰ পৰা এই এটা বছৰতে নহয় তেও ধৰি লক তেও সময় লাগিছে তেও সময় লৈছে তেও যে কথাটো মই কব খুজিছো ইয়াত কথা এটা আছে আমাৰ যেটো মানে ডেজিগনেশ্যন যে জি হকলে এসিস্ট্যান্ট এক্সিকিউটিভ ইঞ্জিনিয়ার তেওলোকে এক্সিকিউটিভ ইঞ্জিনিয়ার কাম কৰিব পাৰে মই বুজি পালো হয় কিন্তু জেৰ পৰা পুনছাতে এক্সিকিউটিভ ইঞ্জিনিয়ার কাম কৰিব পাৰে নে কারণ সাউ মই আপোনাক এটো কথা কৈছো যে ব্লক পৰ্যায়ত আজি আপুনি খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ত এগৰাকী বিডিও থাকে সেই বিডিওগৰাকীৰ অধীনত থাকে জেই থাকে আনান বিষয়াসকল থাকিব বা তাত ফাও থাকিব এনেধৰণে কথাবোৰ থাকে কিন্তু কথা হ'ল যে সেই তাত বিশ পঁচিছ বছৰ ধৰি এজন এজন মানুহ তেওঁলোকে খণ্ড উন্নয়ন বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে পঞ্চায়তৰ অধীনত মানে তেওঁলোকে তাত কাম কৰি আছে কিন্তু একে সময়তে কোনোবা জুনিয়ৰ ইঞ্জিনিয়াৰ তেওঁৰ অধীনত কাম কৰা হঠাৎ তেওঁ এটা বছৰৰ ভিতৰত তেওঁ এক্সিকিউটিভ ইঞ্জিনিয়াৰ যদি পদলৈ পদোন্নতি পায় চাৰ্জত হওক যেনেকেই নহওক কাৰণ তেওঁতো যদি পদৰ মৰ্যাদাৰ ফালৰ পৰা তেওঁ ওপৰলৈ গুচি গ'ল আৰু তেওঁলোক থাকি গ'ল সেই অৱস্থাত গতিকে এই কথাখিনি মই দায়িত্বশীল বিষয়াৰ পৰা আহিছে মই সেইকাৰণে আপোনাৰ মই কথাখিনি সত্যাসত্য আপুনিহে নিৰূপণ কৰিব পাৰিব কথাখিনি সেইকাৰণে আপোনাৰ দৃষ্টিগোচৰ কৰিছোঁ মই এইটো বিষয়ে মই যোৱাবাৰ মই শুনিছিলোঁ আমাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত শুনিছোঁ যে কিছুমান জেই তেওঁলোকে প্ৰমোশ্যন পাবৰ হৈছে আৰু প্ৰমোশ্যন পাবৰ কাৰণে তেওঁলোকে এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ ৰেংক পাব আৰু তেওঁলোকে মানে সেই তাতে থাকি পেলাই তেওঁলোকে যিসকলে তাত এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ হৈ পেলাই আছে বেলেগৰ মানুহ নানি পেলাই ডেপুটেশ্যনত নানি পেলাই সেই মানুহকে তেওঁলোকক দায়িত্ব দিয়াৰ কাৰণে তেনেকুৱা এটা প্ৰচেছ চলিছিল বুলি মই শুনিছিলোঁ আৰু সেইটোৰ আধাৰত যদি হৈছে মই এইটো নাজানো ঠিক আছে আৰু মোৰ কথা হৈছে কি যিহেতু ৰেংক এটা যেতিয়া পায় তেতিয়াহ'লে তেওঁ সেই কামটো কৰাৰ অধিকাৰটো পায় ৰেংকটো নাপালে তেতিয়াহ'লে তেওঁ সেই অধিকাৰটো নাপালে ৰেংক মানে সেই সময়ত পাব হোৱা নাই অথচ তেওঁ সেই পদটো পালে অনিয়ম হৈছে নাই নাই সেইটো অনিয়ম হৈছে হয় গতিকে মই সেইকাৰণে কৈছোঁ যে আপুনি আজি দায়িত্ব লোৱা মাত্ৰ কেইটামান দিন হৈছে দুটা পক্ষেক খুব বেছি দুটা পক্ষেক আজি পাৰ হৈছে এতিয়া লাহেকৈ এটা মাহ হ'ব মই আপোনাক দৃষ্টিগোচৰহে কৰিছোঁ মই আপোনাক এয়া অভিযোগ দিয়া নাই মই আপোনাৰ দৃষ্টিগোচৰ কৰিছোঁ বিষয়টো দৃষ্টিগোচৰ নহয় আপুনি তেনেকুৱাকৈ যদি জুনিয়ৰ ইঞ্জিনিয়াৰে যদি তেওঁ যদি এতিয়া যদি এক্সিকিউটিভ ইঞ্জিনিয়াৰ পদত যদি কাৰ্যনিৰ্বাহ কৰি আছে হয় মই কালি ৰিলিজ কৰি দিম সেই কথাটোৱে মই আপোনাক ক'ব খুজিছোঁ যদি যদিহে যদি সেইটো অনিয়মৰ মাজেৰে হৈছে যদিহে তেওঁ জেই হৈ পেলাই তেওঁ যদি চাৰ্জত আছে যদি এক্সিকিউটিভ ইঞ্জিনিয়াৰ কাইলৈ মই অৰ্ডাৰ উলিয়াই পেলাই তেওঁলোকক মই চাৰ্জৰ পৰা আঁতৰাই আনে কাৰণ ইয়াত কি হৈছে দুটা কথা হৈছে পদ আৰু পদৰ মৰ্যাদা হানি হৈছে ইতিমধ্যে যদি তেওঁলোকে এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ হৈ গৈছে হয় তেতিয়াহ'লে কথাটো সুকীয়া তাতকৈ বেটাৰ পাৰফৰ্মেঞ্চ কোনোবা যদি থাকে কোনোবা যদি মানুহ যদি আহে কাৰণ মানুহ আহিব নিবিচাৰে হয় এটা সময়ত খুব বিচাৰিছিলে হয় এতিয়া মানুহ ইয়াতে আহিবলৈ নিবিচাৰে কাৰণটো কি নাজানো মানে পঞ্চায়ত গ্ৰাম উন্নয়নলৈ আগতে যিমান জেই যিমান অন্য এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ অন্য ডিপাৰ্টমেণ্টটোৰ ইয়াতে আহি পেলাই এক্সিকিউটিভ ইঞ্জিনিয়াৰ হোৱাৰ কাৰণে যিটো ইচ্ছা আছিলে এতিয়া সেই ইচ্ছাটো মানে কমিছে কিয় কমিছে বুলি আপুনি ভাবে বাৰু এইটো আগতে পূৰ্বতে বি আৰ জি এফ বুলি এটা স্কীম এটা আছিলে হয় সেইটো বি আৰ জি এফ নাই এতিয়া হয় এতিয়া এম জি এনৰেগাটো মেণ্ডেজৰ ওপৰতে বেছি ডিপেণ্ড কৰিছে বুজিছে বুজি পাইছোঁ আৰু বেছি নকওঁ বুজি পাইছোঁ এই স্বচ্ছতাখিনি আনিব লাগিব আপোনাৰ যিহেতু পদ আৰু গোপনীয়তাৰ শপত আছে মই সেইটো কথা জানো কিন্তু কথাটো হ'ল যে স্বচ্ছতা আনিব লাগিব আপোনালোকে দায়িত্ব এই ক্ষেত্ৰত ল'ব লাগিব আপুনিয়ে আপোনাৰ দৃষ্টিগোচৰ কৰিছোঁ এনে বহু বিষয় আমাৰ নজৰলৈ যেতিয়াই আহিব আপোনাক কৈছোঁ যে দায়বদ্ধ এগৰাকী সাংবাদিক হিচাপে যেতিয়ালৈ আপোনালোকে এই কথাবোৰ গুৰুত্ব দিব আমি কোৱা কথাবোৰ আৰু আমি কোৱা কথাবোৰেৰে সমাজখনৰ যদি ভাল হয় আপোনালোকৰ দৃষ্টিগোচৰ কৰা সেই বিষয়টোৱে যদি আপোনালোকে তাক যদি বলবৎ কৰে বা বিষয়টো গুৰুত্ব দি যদি কামটো কৰে আৰু সমাজৰ যদি ভাল হয় আমাৰ সুখ তাতেই আৰু যদি আপোনালোকে সেইখিনি কাম কৰে সদায় আপোনালোকে তেনেধৰণে আমি দৃষ্টিগোচৰ কৰাৰ বাবে আপোনালোকৰ ওচৰত আমি দায়বদ্ধ থাকিম এই কথাখিনিও কৈছোঁ কাৰণ আপোনাক আমি মন্ত্ৰী পতা নাই আপোনাক জনতাই নিৰ্বাচন কৰিছে আপোনাক মুখ্যমন্ত্ৰীৰ এক্তিয়াৰৰ ভিতৰত আপুনি মন্ত্ৰী হৈছে এতিয়া কথা হ'ল যে আপুনি জনতাৰ কাম কৰিব লাগিব এতিয়া আপুনি অসমৰ মন্ত্ৰী আমাৰো মন্ত্ৰী সকলোৰে মন্ত্ৰী আমি সেইটোৱে জানো গতিকে আমি আপোনাক জনোৱাটো আমাৰ দায়িত্ব বুলি ভাবোঁ আৰু আপোনাক ভাল পাইছোঁ হয় আমি আপোনাক জনাম আমি এই বিষয়ে জনাম আৰু কিছুমান কথা পাতিম আমি যিহেতু পঞ্চায়তৰ কথা পাতিছোঁ আৰু কেইটামান পঞ্চায়তৰ সৰু সুৰা কথা আছে আৰু মই মোৰ যিসকল পঞ্চায়তৰ যিসকল কৰ্মকৰ্তা আছে যিসকল বন্ধু আছে আমাৰ যিসকলে বাৰ্তা প্ৰেৰণ কৰি আছে দুই এটা প্ৰশ্ন ল'ম ময়ে ল'ম প্ৰশ্ন দিয়ে থৈছে সেইখিনি আপোনাৰ কাষলৈ লৈ আহিম তাৰ পূৰ্বে আৰু এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ